পানীয়ে প্ৰাণীৰ প্ৰাণ বুলি কয় আৰু এই পানীয়ে যেতিয়া কাল ৰূপ ধাৰণ কৰে তেতিয়া কিন্তু মানুহৰ জীৱনলৈ বিভীষিকা নামি আহে আৰু তেনে এক বিভীষিকাময় পৰিৱেশত আজি মই উপস্থিত আছোঁ। মই বৰ্তমান উপস্থিত আছোঁ অভয়াপুৰীৰ সন্তোষপুৰৰ ৩য় খণ্ডত আৰু ইয়াৰ যি গৰাখহনীয়াৰ দৃশ্য সেই দৃশ্য দেখিলে প্ৰাগৰ দৰ্শকৰ বুকু কঁপি উঠিব। হুৰাহুৰে খহিছে এই অঞ্চলৰ যি মাটি, এই অঞ্চলৰ যি লোকৰ ঘৰ আছিলে, খেতি মাটি আছিলে, ইতিমধ্যে কিন্তু আই আৰু মানাহ নদীৰ এই সংযোগী এই নদীত বুৰ গৈছে আৰু এইসকল লোক প্ৰায় গৃহহাৰা হৈ পৰিছে। ইয়াৰ কিন্তু একমাত্ৰ কাৰণ বুলি ক'ব লাগিব আচলতে অবৈজ্ঞানিকভাৱে কিছু নিলগতে ২ নং ৰাজ্যিক ঘাইপথ যি বঙাইগাঁও আৰু বৰপেটাক সংযোগী কৰিছে, বৰতাৰীৰ এখন দলঙক আচলতে জিঅ' বেগেৰে প্ৰটেকশ্যন দিয়া হৈছিল আৰু এই জিঅ' বেগৰ যি তেওঁলোকে দিছিলে অবৈজ্ঞানিকভাৱে দিয়াৰ বাবে আচলতে এই গাঁওখনলৈ এইদৰে বানৰ বিভীষিকা হৈছে, এইদৰে গৰাখহনীয়া আচলতে নামি আহিছে এইসকল লোকৰ জীৱনলৈ। এইসকল লোক প্ৰায় তেওঁলোকৰ যি গাঁওখন আছিল সেই গাঁওখন ইতিমধ্যে নিঃশেষ হোৱাৰ পথত। এইসকল লোকৰ আচলতে কি অৱস্থা, সেই অৱস্থা চাবলৈ কিন্তু কাৰো আহৰি নাই। এইসকল লোক আচলতে কেনেদৰে আছে, একমাত্ৰ কাৰণ কিন্তু অবৈজ্ঞানিকভাৱে যি জিঅ' বেগ স্থাপন কৰা হৈছিলে, জিঅ' বেগৰ বান্ধ দিয়া হৈছিলে, সেই বান্ধৰ বাবে কিন্তু এতিয়া এইখন গাঁও আচলতে বানৰ কবলত পৰিছে, গৰাখহনীয়াৰ কবলত পৰিছে। মই আপোনাৰ পৰা জানিব বিচাৰিম, যিহেতু ২ নং ৰাজ্যিক ঘাইপথৰ এখন দলঙক বচোৱাৰ বাবে তাত জিঅ' বেগ স্থাপন কৰা হৈছিল এবছৰ পূৰ্বে, সেই জিঅ' বেগ স্থাপন কৰাৰ বাবে আজি এই গাঁওখনলৈ এইদৰে বানপানীৰ যি সমস্যা আছে সেয়া নামি আহিছে, কি ক'ব আপুনি? হয়, সেইকাৰণে আজিৰ পৰা প্ৰায় এবছৰ আগত এই দলংটো বচোৱাৰ কাৰণে যিটো জিঅ' বেগ দিছিলে সেইটো অপৰিকল্পিতভাৱে অবৈজ্ঞানিকভাৱে এইটো স্থাপন কৰা হৈছিলে, যাৰ কাৰণে আজি এইটো গাঁও সন্তোষপুৰ পাৰ্ট 3 আজি গোটেই গাঁওখন আজি গৰাখহনীয়াৰ কবলত পৰিছে। সেই সময়ত যি সময়ত তাত জিঅ' বেগ স্থাপন কৰা হৈছিল এই গাঁওখনলৈ কোনোবা তেনেকুৱা বিভাগীয় কৰ্তৃপক্ষ আহিছিলে নে বা এই গাঁওখনলৈ কেনেকৈ কাল ৰূপ ধাৰণ কৰিব এই নদী আচলতে তেনেকুৱা কোনো ছাৰ্ভেত আহিছিলে নেকি? নাই, তেনেকুৱা ধৰণৰ ছাৰ্ভে অহা নাই আৰু এইটো আমি কল্পনা কমপ্লেইনো কৰিছিলোঁ, কিন্তু আমাৰ কোনো কথা শুনা নাই। ইয়াতে অপৰিকল্পিতভাৱে সেইটো কাম কৰিছে। বিভাগে আচলতে কাম কৰিছে, কাগজে পত্ৰই কাম হৈছে, কিন্তু অপৰিকল্পিত আৰু অবৈজ্ঞানিকভাৱে জিঅ' বেগবোৰ স্থাপন কৰাৰ বাবে এইদৰে গাঁওসমূহ নিঃশেষ হৈ আছে। হয়, সেইকাৰণে আমাৰ পাৰ্ট 3 সন্তোষপুৰ পাৰ্ট 3 সেইকাৰণে গৰাখহনীয়াৰ কবলত পৰিছে। হয়, যথেষ্ট গুৰুত্বপূৰ্ণ অভিযোগ উত্থাপন হৈছে, বিভাগীয় কাম কাজ হৈছে, কাগজ পত্ৰই কিন্তু জিঅ' বেগ স্থাপন কৰা পৰিলক্ষিত হৈছে, কিন্তু জিঅ' বেগসমূহ ক'ত কেনেধৰণে স্থাপন হৈছে, জিঅ' বেগসমূহ কিমান বৈজ্ঞানিকভাৱে কিমান পৰিকল্পিতভাৱে আচলতে স্থাপন কৰা হৈছে সেয়ালৈ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। আৰু মই বৰ্তমান যি স্থানত উপস্থিত আছোঁ সন্তোষপুৰ ৩য় খণ্ডত ইতিমধ্যে কিন্তু গৰাখহনীয়াৰ কবলত পৰিছে। আই আৰু মানাহে কিন্তু এইসকল লোকৰ জীৱনলৈ অমানিশা নমাই আনিছে। মোৰ লগত আন একাংশ ব্যক্তি আছে, মই তেখেতসকলৰ পৰা জানিব বিচাৰিম এই আই আৰু মানাহৰ যি সংযোগস্থলী, এই স্থলীয়ে এই গাঁওখন প্ৰায় নিঃশেষ কৰিলে, কিমান ঘৰ দিশহাৰা হৈছে এতিয়ালৈকে? এফালে আমার 15টা ঘর একদম গেছে, ভাঙ্গি গেছে, আর হাজার হাজার বিঘা মাটি ভাঙ্গি গেছে। ওই ব্রিজের 2টা ডিও ভনের কারণে সম্পূর্ণ পানি এইফালে রোগ করে আমার এই গাঁওখান হেক করে দিছে। এইফালে সরকারি কোনো মানুষ আইয়ে এখানে কোনো ইনকোয়ারি করা নাই, কোনো ব্যবস্থাও লওয়া নাই, যার কারণে আমার বাড়িঘর ভাঙ্গি একদম হেক করে দিছে। হয়, চৰকাৰী কোনো লোক নহাৰ অভিযোগ উত্থাপন হৈছে। মই আন এক আচলতে দৃশ্য দেখুৱাব বিচাৰিম, মোৰ ভিডিঅ' জাৰ্নেলিষ্টৰ যদিহে সম্ভৱ হয় মই দেখুৱাব বিচাৰিম কিদৰে আচলতে নিজৰ আটোম টোকাৰিকে সঁচা ঘৰখন আচলতে যি সময়ত এনেদৰে ভাঙি লৈ যাবলগীয়া হয়, সেই দুখ, সেই মৰ্মবেদনা কেৱল এইসকল লোকেহে বুজি পায়। কিয়নো আই আৰু মানাহৰ যি কালৰূপ, এই কালৰূপত ইতিমধ্যে এই সন্তোষপুৰ গাঁৱৰ 15টা ঘৰ আচলতে নিঃশেষ হৈ গৈছে আৰু এই ঘৰখনৰ নিচেই কাষেৰে আচলতে বৈছে আই আৰু মানাহৰ যি এই নদী আছে আৰু এই নদীয়ে যিকোনো মুহূৰ্ততে এইসকল ঘৰ আছে, এই যি ঘৰসমূহ আছে এই ঘৰসমূহ আচলতে নদীৰ বুকুত জাহ নিয়াবৰ উপক্ৰম হৈছে। তাৰ বাবেই কিন্তু গাঁওবাসীয়ে এইদৰে নিজৰ আটোম টোকাৰিকে সঁচা ঘৰখন এইদৰে ভাঙি আন ঠাইলৈ স্থানান্তৰ কৰিবলগীয়া হৈছে। তেওঁলোকে ক'ত থাকিব, তেওঁলোকে ক'ত ইয়াৰ পৰা ক'লৈ যাব তেওঁলোকে আচলতে নাজানে, তথাপিও কিন্তু তেওঁলোকে এই যি স্থান আছে এই স্থানৰ পৰা তেওঁলোক আঁতৰি যাব। হুৰাহুৰে খহিছে আচলতে এই মুহূৰ্ততো, কিন্তু মোৰ যদি ভিডিঅ' জাৰ্নেলিষ্টৰ সম্ভৱ হয় মই দেখুৱাবলৈ অনুৰোধ জনাম কিদৰে আচলতে গৰাখহনীয়া এক প্ৰবল ৰূপ ধাৰণ কৰিছে। এই গাঁওখন ক্ৰমে নিঃশেষ হৈ আহিছে। কিছু সংখ্যক লোক ইয়াৰ পৰা যি নদী আছে সেই নদীয়ে তেওঁলোকৰ ঘৰসমূহ ভাঙি পেলাইছে, আন একাংশই তেওঁলোকৰ ঘৰসমূহ নিজে ভাঙি বিভিন্ন স্থানলৈ যাবলৈ ধৰিছে, কিন্তু তেওঁলোকে আচলতে ক'ত যাব, কি ধৰণে থাকিব তাক লৈ প্ৰশ্ন উত্থাপিত হৈছে। সেইসকল লোকৰ আচলতে কোনো সংস্থাপনৰ ব্যৱস্থা নাই, তেওঁলোকৰ যি ঘৰ আছে, খেতি মাটি আছে ইতিমধ্যে নদীৰ বুকুত যাই গৈছে। মোৰ লগত আন একাংশ ব্যক্তি আছে, মই তেখেতসকলৰ পৰা জানিব বিচাৰিম দাদা কি ক'ব আচলতে, যিহেতু জিঅ' বেগৰ যি অপৰিকল্পিতভাৱে স্থাপন কৰাৰ ফলতে এই গাঁওখনৰ এনেকুৱা দুৰৱস্থা, কি ক'ব?
আচলতে সেইটো বান যে দিছে সেইটো বানটো আচলতে পৰিকল্পিতভাৱে দিয়া নাই, যাৰ কাৰণে আমি এই দুখটো ভুগিব লগা হৈছে। আমি সেইটো জিঅ' বান দিয়াৰ পিছত আমাৰ যি স্থানীয় সাংসদ তেওঁকো আমি কথাখিনি জনাইছিলোঁ, কিন্তু তেওঁ আজিলৈকে তাৰমানে ইয়াৰ প্ৰটেকশ্যনৰ কাৰণে কোনো ব্যৱস্থা নল'লে। ইয়াৰ 2 মাহ আগতে আমাৰ যি স্থানীয় বিধায়ক আছে প্ৰদীপ চৰকাৰ, তেওঁকো আমি মাতি আনিছিলোঁ, তেওঁকো কথাখিনি জনোৱা হৈছিল, তেওঁ আজিলৈকে তাৰমানে এই বিষয়ে কোনো আমাক সহায় নকৰিলে। বিভাগীয় কৰ্তৃপক্ষই কাম নকৰাৰ অভিযোগ হৈছে, জনপ্ৰতিনিধিয়ে এইসকল লোকৰ দুখ নুবুজাৰ অভিযোগ উত্থাপন হৈছে। মোৰ লগত এগৰাকী ব্যক্তি আছে, যিহেতু ইয়াতে থকা লোকসকলে ইতিমধ্যে বিভিন্ন স্থানলৈ গুচি গৈছে। মই তেখেতৰ পৰা জানিব বিচাৰিম যে ক'ত আছে তেওঁলোক, কেনেধৰণে আছে আচলতে। আৰু দাদা, যিহেতু ইয়াৰ পৰা বহু সংখ্যক লোক তেওঁলোকৰ যি ঘৰ আছিল নৈৰ বুকুত জাহ যোৱাৰ ফলত ইয়াৰ পৰা উঠি গৈছে, তেওঁলোক এতিয়া ক'ত আছে? বৰ্তমান আমাৰ এটা LP স্কুল এটা আছে আৰু মাথাউৰিত ত্ৰিফলেৰে টানি এটা বাসস্থান বনাইছে আৰু কোনোমতে তেওঁলোকৰ খোৱা বোৱাৰ ব্যৱস্থা হোৱা নাই। এতিয়া আমি গাঁৱৰ মানুহে ধৰি এনেকৈ খোৱা বোৱাৰ ব্যৱস্থা কৰি আছোঁ। যিহেতু এইসকল লোক ইতিমধ্যে ইয়াৰ পৰা উঠি যাবলৈ ধৰিছে, এই মুহূৰ্তলৈকে কোনো জনপ্ৰতিনিধিয়ে হওক বা কোনো বিভাগীয় কৰ্তৃপক্ষই হওক বা আপোনালোকৰ খবৰ লৈছেনে? ৰাতিপুৱা আহিছিলে আমাৰ পঞ্চায়ত প্ৰেচিডেণ্ট আহিছিলে, আহি বস্তুটো বুজ লৈ গৈছে, কিন্তু এতিয়ালৈকে মানে আমি কোনো সাহায্য পোৱা নাই। যিহেতু 4-5 দিনৰ পৰা এই যি গৰাখহনীয়া আছে প্ৰবল গতিত বৃদ্ধি পাইছে, আৰু 4-5 দিনেই কিন্তু বৰষুণৰ যি বৃদ্ধি পাইছে যথেষ্ট পৰিমাণে, এই অঞ্চলটোত আচলতে যথেষ্ট বৃদ্ধ আছে, যথেষ্ট কণমানি ল'ৰা ছোৱালী আছে, তেওঁলোকে এই বৰষুণৰ মাজত কেনেদৰে পাৰ কৰিছে? যোৱাকালি যিটো বৰষুণ আছিলে, যোৱা 3 দিন ধৰি মই বৰষুণ পাই আছোঁ। সেই বৰষুণৰ ল'ৰা ছোৱালীকেইটা, তাৰপিছত বৃদ্ধ মানুহকেইটা যেনেকৈ আমি ইয়াৰ পৰা স্থানান্তৰ কৰিছোঁ, আমি বহুত কঠিন কথা। আৰু খবৰ ল'ব লাগিছিলে আগতে, কিন্তু যোৱাকালিও অহা নাই, পৰহি অহা নাই, আজি ৰাতিপুৱা আহিছে। আজিতো বৰষুণ নাই, আজি আহিছে। যোৱা 3 দিনত আমি যি কষ্ট, যি দুখ কৰি পেলাই মানুহকেইটা স্থানান্তৰ কৰিছোঁ ইয়াৰ পৰা, সেই আমিয়ে জানো। পুৰণা চৰকাৰে কিন্তু নতুনকৈ তাত মন্ত্ৰী পদ সলনি কৰা হৈছে। জলসম্পদ বিভাগৰ মন্ত্ৰী দিয়া হৈছে পীযুষ হাজৰিকাক, আনহাতে বঙাইগাঁওকে ধৰি বৰপেটা আৰু 3খন জিলাৰ আচলতে দায়িত্ব ৰঞ্জিত দাসক দিয়া হৈছে। তেওঁলোকক আচলতে কি ক'ব? তেওঁলোকে এই ঠাইত পৰিভ্ৰমণ কৰিবনে কেতিয়াবা? আপোনালোকে কি ভাবে আচলতে? ৰঞ্জিত দাস ছাৰৰ আমাৰ কোনো খবৰ চবৰ লোৱা নাই, কোনো মানুহ পঠোৱা নাই, কিন্তু দায়িত্ব আছিলে মানুহ পঠোৱা, কিন্তু পঠোৱা নাই। মই পীযুষ হাজৰিকা মন্ত্ৰী মিনিষ্টাৰক মই হোৱাটছএপ যোগে মই ভিডিঅ' ফুটেজটো পঠাইছোঁ আৰু কথাষাৰ কৈছোঁ, ছাৰ আমি অলৰেডি গৃহহাৰা হৈ গৈছোঁ, এই কথাটো মই হোৱাটছএপত জনাইছোঁ। তেওঁৰ পৰা কিবা ৰিপ্লাই আহিছে? নাই, কোনো ৰিপ্লাই পোৱা নাই, ছাৰৰ পৰা কোনো ৰিপ্লাই পোৱা নাই এতিয়ালৈকে। হয়, যথেষ্ট গুৰুত্বপূৰ্ণ কথা। যিহেতু ছ'চিয়েল মিডিয়াত যথেষ্ট তৎপৰ হৈ থাকে মন্ত্ৰীগৰাকী, বৰ্তমান চৰকাৰখনে আচলতে প্ৰতিগৰাকী মন্ত্ৰীয়ে কিন্তু ছ'চিয়েল মিডিয়াত তৎপৰ হৈ থকা পৰিলক্ষিত হৈছে। এই সময়ছোৱাত হোৱাটছএপ যোগে ইয়াৰে এগৰাকী স্থানীয় লোকে তেখেতক ভিডিঅ' ফুটেজ পঠিয়াইছিলে, তেখেতক জনাইছিলে তেখেতসকলৰ কি দুৰৱস্থা। তথাপিও কিন্তু এই মুহূৰ্তলৈকে কোনো বিভাগীয় কৰ্তৃপক্ষ আহি এই স্থানত উপস্থিত হোৱা নাই। মন্ত্ৰীগৰাকী হয়তো ব্যস্ত থাকিব পাৰে, তেওঁক আমি ক'ব বিচৰা নাই, কিন্তু তেওঁ আচলতে বিভাগীয় কৰ্তৃপক্ষক এই ঠাই পৰিভ্ৰমণ কৰিবলৈ পঠিয়াব লাগিছিল। এই যি লোকসকল আছে, এই লোকসকলৰ দুৰৱস্থাৰ প্ৰত্যক্ষ কৰিবলৈ পঠিয়াব লাগিছিল। হুৰা খহিছে, কিন্তু এই যে সন্তোষপুৰৰ 3য় খণ্ড আছে, এই 3য় খণ্ডৰ মাটিসমূহ ঘূৰা খহিছে। এইসমূহ লোকৰ আচলতে যি দুৰৱস্থা, এইসমূহ লোকে আচলতে কেনেদৰে বাস কৰিছে, কেনেদৰে আছে, কোলাত কোণমানি লৈ বৃদ্ধসকলে আচলতে বৰষুণকো নেওচি তেওঁলোকে তিতি বুৰি তেওঁলোকৰ ঘৰখন ইয়াৰ পৰা স্থানান্তৰ কৰা পৰিলক্ষিত হৈছে। এতিয়া প্ৰশ্ন উত্থাপিত হৈছে, বিভাগীয় কৰ্তৃপক্ষ কেতিয়া সাৰ পাব, জনপ্ৰতিনিধি কেতিয়া সাৰ পাব? সন্তোষপুৰ 3য় গাঁওখন ইতিমধ্যে কিন্তু নিশেষ হৈ গৈছে। জিঅ' বেগৰ অপৰিকল্পিততাৰ ভাৱেই আচলতে যে এই গাঁওখন নিশেষ হৈ গ'ল, সেয়া কিন্তু এক আচলতে সত্য কথা। আৰু এই যি ছবি আছে, এই ছবিয়ে আচলতে প্ৰতিগৰাকী দৰ্শকৰ মন আচলতে কঁপাই তুলিব। কিদৰে আচলতে এইসকল লোকে প্ৰতিটো পুৱা, প্ৰতিটো নিশা ভয় শংকাৰ মাজেৰে পাৰ কৰিবলগীয়া হৈছে। এয়া অভয়াপুৰীৰ সন্তোষপুৰ 3য় খণ্ডৰ দৃশ্য। আই আৰু মানাহৰ যি সংযোগী নদী আছে, সেই সংযোগী নদীয়ে ইতিমধ্যে কিন্তু নিশেষ কৰিলে অভয়াপুৰীৰ সন্তোষপুৰ 3য় খণ্ডৰ গাঁওখন।